নমস্কাৰ বন্ধু-বান্ধৱীসকল, আজি আপোনালোকলৈ লৈ আহিছোঁ মোৰ ফেভাৰিট পনীৰ ৰেচিপিটো। এইদৰে পনীৰ বনালে খুবেই সোৱাদ লগা হয়। এয়া মই প্ৰথমে পনীৰখিনি ধুনীয়াকৈ কাটি লৈছোঁ। লগতে আলু, পিঁয়াজ আৰু বিলাহীও কাটি লৈছোঁ। এতিয়া গেছটো জ্বলাই লৈছোঁ আৰু কেৰাহী এটাত এয়া দিছোঁ মিঠাতেল। এতিয়া তেলত প্ৰথমে আলুখিনি ভাজি ল'ম। এয়া আলুখিনি ধুনীয়াকৈ ভাজি মই নমাই লৈছোঁ। তাৰপাছত এতিয়া একেখিনি তেলতেই দিছোঁ গোটা জিৰা, মিহিকৈ কাটি লোৱা নহৰু, তেজপাত আৰু এডোখৰ ডালচেনি, জলকীয়া আৰু এয়া দিছোঁ পিঁয়াজ। এতিয়া আটাইখিনি 2-3 মিনিটৰ বাবে ভালদৰে ভাজি ল'ম। আটাইখিনি ভালদৰে ভাজি লৈ এয়া দিছোঁ বিলাহী, লগতে এয়া দিছোঁ ধনিয়াৰ ঠাৰি। ধনিয়াৰ ঠাৰিখিনি দিলে খুব ধুনীয়া এটা ফ্লেভাৰ আহে, গতিকে আপোনালোকেও দিব। এতিয়া আটাইখিনি মিহলাই দিছোঁ। বিলাহীখিনি সিজি আছে, এইখিনিতে মছলাখিনি তৈয়াৰ কৰি লওঁ। মছলাৰ ভিতৰত এয়া লৈছোঁ ধনিয়া গুড়ি, জিৰা গুড়ি, অলপমান জালুকৰ গুড়ি আৰু এয়া অলপমান পনীৰ বাটাৰ মছলা, আৰু শেষত এয়া দিছোঁ হালধি গুড়ি। এতিয়া আটাইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। মছলাখিনি দি ভালদৰে এবাৰ মিহলাই ল'লোঁ।
এতিয়া সোৱাদ অনুসৰি অলপমান নিমখ দিছোঁ আৰু এয়া অলপমান দিছোঁ চেনি। আটাইখিনি ভালদৰে মিক্স কৰি দিছোঁ। এতিয়া ভাজি ৰখা আলুখিনি দি দিছোঁ। আটাইখিনি ভালদৰে সিজিবলৈ অলপ সময় ঢাকি দিছোঁ। এতিয়া মই ইয়াতে অলপমান গৰম পানী দিছোঁ। আপোনালোকে যদি শুকানকৈ খাব বিচাৰে তেনেহ'লে পানী নিদিলেও হ'ব। এতিয়া কাটি ৰখা পনীৰখিনি দি দিছোঁ, লগতে ইয়াত ধনিয়া পাত দিছোঁ। আটাইখিনি ভালদৰে মিহলাই পুনৰ এবাৰ ঢাকি দিছোঁ। এয়া চাওক, পানীখিনি ধুনীয়াকৈ শুকাই গৈছে। অলপমান গোটা হৈ পৰিছে। মই এতিয়া গেছৰ ফ্লেম বন্ধ কৰি দিছোঁ। দেখি খাওঁ খাওঁ লাগিছে, নহয়নে বাৰু? আপোনালোকেও এইদৰে পনীৰ তৈয়াৰ কৰি খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব।